লাগিলে ফার্স্ট টাইম আসলে আর তাত সবে ভাল আসলে মেডেল পালো ভালো লাগিলে বহুত মই 43 ক্যাটাগরি সাব জুনিয়র কি নাম তোমার পূর্বশ্রী সেতিয়া তুমি মোর বেঞ্চ প্রেসত সিলভার ডেডলিফট সিলভার আর অল ওভার মো ব্রঞ্জ আছে ব্রঞ্জ আছে তুমি কি হত পড়ি আছে এতিয়া মই এটা সেকেন্ড ইয়ার কত পড়ি আছে কেবিএস চাবা তুমি এই যে ওয়েট লিফটিং না মো এটোয়ে আছে আর পাপার পৰা আছে পাপাই আগতে খেলিছে তারপর ময়ো করো এটা পাপাই তোমার প্রশিক্ষক নে হয় মো পাপাই ইনস্পায়ার কইলে পাপাই কোচ পাপাই লৈ গৈছে তাকে প্রবি সিটিয়াক প্রথমে ধন্যবাদ জ্ঞাপন করব লাগিব যেহেতু এনেকুৱা এখন ভিতর ঠাই পৰা গৈ আজি অসমৰ হৈ তাই যেহেতু পাৰলিম্পিকৰ দ্বিতীয় স্থান অধিকাৰ কৰিবলৈ সক্ষম হল পূর্বশ্রীর লগতে তেখেতৰ মাক দেউতাকক ধন্যবাদ জ্ঞাপন কৰিব লাগিব আৰু আমি ভাবো যে শিক্ষাৰ লগতে আমি খেলৰ লগতো আমাৰ উঠি অহা নবপ্রজন্মসকলক উৎসাহিত কৰিব লাগে মাক দেউতাকে যেদৰে পিতৃক আজি পূর্বশ্রী কৰিলে কাৰণ শিক্ষাই উঠি অহা যুৱপ্ৰজন্মসকলৰ বাবে যে শিক্ষাই এডাল শক্তিশালী এনাৰ্জি বুলি মই নাভাবো আৰু অসমত বহু প্ৰতিভাৱান এনেধৰণৰ উঠি অহা যুৱপ্ৰজন্ম আছে যিসকলে খেলৰ প্ৰতি আগ্ৰহী হয় আৰু আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে মই অসম চৰকাৰলৈ বিনম্ৰ অনুৰোধ জনাম শিক্ষাৰ ক্ষেত্ৰত যিদৰে তেখেতলোকে কটকটীয়া ভূমিকা গ্ৰহণ কৰিছে এই নৱপ্ৰজন্মসকলৰ বাবেও যাতে খেলৰ ক্ষেত্ৰতো এনে এটা স্থায়ী ভূমিকা গ্ৰহণ কৰিব লাগে যাতে যিসকল খেলুৱৈ তেখেতলোকে আৰ্থিকভাৱে সবল ধন টকাৰ পেছাৰ ক্ষেত্ৰত আগবাঢ়ি যাব পৰা নাই তেখেতলোককো অসম চৰকাৰে যাতে তেখেতলোককো অকণমান চকু দিব বুলি মই আশা ৰাখিছোঁ মই কম যে মোৰ ছোৱালী বুলিয়ে নহয় মানে ইয়াৰ অসমৰ বহুতখিনি হেৰি আছে প্ৰতিভা আছে পাৱাৰ লিফটিং বুলি নহয় যিকোনো খেলৰে হেৰি আছে মানুহবোৰে অকণমান চকু দিব লাগে টেলেণ্ট শ্ব নিচিনাকে মানুহবোৰে অলপমান চাব লাগে ল'ৰা ছোৱালীবিলাকে উঠি আহিব কাৰণে অলপমান ইনস্পায়াৰ কৰিব লাগে সেইবুলিয়ে কম আৰু যিহেতু তাই পঢ়িও আছে টুৱেলভত পঢ়ি আছে সমান্তৰালকে খেলত তেওঁ আগবাঢ়ি গৈ আছে এই ক্ষেত্ৰত পঢ়াত কিবা অসুবিধা হৈছে নেকি তাই পঢ়াত অলপমান অসুবিধা হয় কাৰণ কেলে খেল আৰু এক্সাম সময়ত মানে একে সময়তে পৰি যায় তো দুইটা হেৰি কৰিবলৈ কাৰণে অকণমান অসুবিধা হৈ যায় তথাপিও তাই যে পঢ়াটো নিজৰ হেৰি ৰাখিছে আৰু খেলতো ইমানখিনি ভাল মানে মেডেল লৈ আহিব পাৰিছে সেইটোৱে বৰ ডাঙৰ কথা মোৰ কাৰণে এই যে খেলৰ কাৰণে চৰকাৰে কিবা সাহাৰ্য আগবঢ়াইছে নেকি চৰকাৰে তেনেকৈ সাহাৰ্য দিয়া নাই তো সেয়ে কওঁ যে অনুৰোধ কৰোঁ যে চৰকাৰে কিবা এটা হেৰি দিলে ভাল পালোঁ আৰু এতিয়া ইণ্টাৰনেশ্যনেল খেল আছে ৰোমানিয়াত ৰোমানিয়াত যাবলৈ কাৰণে যদি চৰকাৰে কিবা এটা সাহাৰ্য দিয়ে তেতিয়া আমি পঠাবলৈ সক্ষম হ'ম কাৰণ তাত যিটো হেৰি ফিজটোৱে বহুত বেছি ডলাৰত আহে লাখতকৈ বেছি টকা দিব লাগে জমা দিব লাগে অহা যোৱাটো আছেই যদি চৰকাৰে সহায় কৰে তেতিয়াহ'লে ভাল পালে